Hello everyone, good morning. More oineta recipe le apnalok সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই এটা হেলদি আৰু টেষ্টি ৰেচিপি লৈ আহিছো। আশা কৰো আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে লাইক কৰিব আৰু কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু যিসকল মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি দিব। তেতিয়াহলে ৰেচিপিৰ মাজলৈ আগবাঢ়ো। এয়া মই আজি বনাবলৈ লৈছো মোলা পৰঠা আৰু এয়া পদিনা চাটনি। সকলোৱে অৱশ্যে জানে মইনো কেনে ধৰণে বনাইছো বলক চাও। ইয়াৰ বাবে মই লৈছো এয়া 3টা মোলা লৈছো, এটা ডাঙৰ পিয়াজ, 3টা কেঁচা জলকীয়া, ধনিয়া পাত, আজৱাইন, গৰম মছলা, ধনিয়া পাউডাৰ, চিলি পাউডাৰ, আমচুৰ পাউডাৰ, নিমখ সোৱাদ অনুসৰি লৈছো আৰু হালধি পাউডাৰ অকণমান লৈছো। এই সকলোখিনি মই এতিয়া ভালকৈ মিহলাই লম। এয়া মই ভালকৈ মিহলাই ললো গুটেখিনি। তাৰ পাছত আনফালে মই এয়া আটা লৈ লৈছো। আটাখিনি মই এটা ডো বনাই লম আৰু এয়া ডো বনাই ললো আৰু মই গোল গোল কৰি ললো। তাৰ পাছত মই এতিয়া বেলি লম। মই ইয়াৰ মাজত মিশ্ৰণটো ভৰাই এতিয়া পাউডাৰ অকণমান দি ভালকৈ বেলি লৈছো লাহে লাহে। আপোনালোকে বনাই পাইছে চাগে, তথাপিও মইনো কেনে ধৰণে বনালো হেয়াই আপোনালোকৰ আগত শ্বেয়াৰ কৰিলো। আৰু যদি মোৰ ৰেচিপিটো ভাল লাগে তেন্তে লাইক কৰিব আৰু কমেন্ট কৰি জনাব কেনেকুৱা পালে। এটা হেলদি আৰু টেষ্টি ৰেচিপি। এতিয়া মই টাৱাখন পাতি দিলো আৰু টাৱাখন অলপ গৰম হ'বলৈ দিলো। গৰম হোৱাৰ পাছত মই এতিয়া বেলি থোৱা ৰুটিখন ইয়াত দি দিছো। এয়া এফালে অলপ সময় সিজিবলৈ দিম। তাৰ পাছত মই তেল 1 চামুচমান ইয়াত দি দিছো ওপৰত আৰু একে ধৰণে মই আনফালেও লুটিয়াই একে ধৰণে তেল দি দিম। এয়া ভালকৈ সিজিলে। তাৰ পাছত আনফালে মই এয়া পদিনা চাটনি কৰিলো। আপোনালোকক দেখুৱাব নহল কি দিছিলো মই। ইয়াত দিছিলো মই আদা, নহৰু, শুকান জলকীয়া, ধনিয়া পাত আৰু পদিনা পাত। তাৰ পাছত এয়া আমাৰ পৰঠা আৰু পদিনা চাটনি ৰেডি হৈ গ'ল। এয়া পৰঠা ৰেডি হৈ গ'ল আৰু আমি খাই লওঁ। আৰু এয়া বেটা দিছো আগতীয়াকৈ। বেটালে মই মছলা দিয়া নাছিলো, চিম্পুলকৈ বনাইছিলো, অকল মূলা দি বনাইছিলো। তেতিয়াহ'লে আকৌ এটা ভিডিঅ'ৰে পুনৰ লগ পাম। আজিলৈ তেন্তে বাই বাই। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈকে অশেষ ধন্যবাদ থাকিল।